নমস্কার, নিউজ এইটিন অসমৰ লোকেল এইটিনলৈ মই শিংকু খগে আপোনালোকক স্বাগতম জনাইছো। আৰু আজি মই উপস্থিত আছো চাপৰমুখৰ ৰেলৱে ষ্টেচনৰ সমীপত। যিহেতু আপুনি যদি ৰেল যাত্ৰা কৰিছে তেন্তে আপোনালোকৰ হয়তো সদায় মনত আছে যে চাপৰমুখত 10 টকাত 10টা চিংৰা পাইছিল। আৰু আজি সেই কালক্ৰমত যি মূল্য বৃদ্ধি হ'ল, আজি সেই 10 টকাত 10টা চিংৰা নাইকিয়া হৈ পৰিলে। এতিয়া হয়তো 5 টকাত 1টা চিংৰাহে পায়। আজি এগৰাকী ব্যক্তি মই এগৰাকী ব্যক্তিৰ কাষত মই উপস্থিত আছো। এয়া হৈছে ফণীলাল দে। মোৰ নাম ফণীলাল দেৱ। দেউতাৰ নাম ক'ব লাগিব নেকি? মোৰ দেউতাৰ নাম হ'ল মনমোহন দেৱ। ঘৰ চাপৰমুখ পাব্লিক পতি। এইটো এতিয়া সিঙ্গাৰাৰ এইটো ব্যাপার কৰি আছো 3 বছৰ হ'ল। আগতে যেহেতু চাপৰমুখ বুলি ক'লে 10 টকাত 10টা চিংৰা পাইছিলে, আৰু যেহেতু আজি বহুত মূল্য বৃদ্ধি হ'ল, যেহেতু আজি পৰ্যন্ত আপোনালোকে 10 টকাত 2টা চিংৰা দিব লগা হৈছে, হয় চাপৰমুখত সেই চিংৰা বুলি ক'লে সোৱাদটো অলপ বেলেগ হয়। আজি আপুনি আপোনাৰ চিংৰা খাবৰ কাৰণে বহুত গ্ৰাহকে মূল্যৱান সময় খৰচ কৰি হ'লেও চাপৰমুখত আমাৰ চাপৰমুখ বুলিয়ে নহয়, লামডিং কওক, য'তে কওক, ট্ৰেইনত অহা মানুহে আহিলে কয় চাপৰমুখৰ চিঙৰা খাম। চাপৰমুখৰ চিঙৰা মানে বনোৱা কৃতিত্বই বেলেগ, আৰু ইমান পৰিষ্কাৰকৈ বনায়, আৰু যিখিনি বস্তু পাব লাগে বেছি জ্বলাও নিদিয়ে, আৰু আলু দিয়ে, মটৰ দিয়ে, কেতিয়াবা বান্ধাকবিও দিয়ে, এনেকৈ দি পেলাই আমাৰ চিঙৰাখিনি ইমান ধুনীয়াকৈ বনায়। এনেকুৱা চিঙৰা মানে আমি অন্য জেগাত দেখাই নাই, আমিও বেলেগত যাওঁ কিন্তু এনেকুৱা সোৱাদ নাই। 10 টকাত দিয়ে 10টা চিঙৰা আপুনি খাইছিল? অঁ খাইছোঁ। কেনেকুৱা আজিও সেই সোৱাদটো আছেনে? আছে আছে, সেই সোৱাদটো আছে। 5 টকাৰ চিঙৰাও যিটো সোৱাদ, 10 টকাৰ চিঙৰাও সেইটো সোৱাদ। আৰু নিশ্চয় এটা কথা ক'ব লাগিব যে তেওঁৰ লগতো বৰ্তমান তেওঁৰ ভনীয়েক, তেওঁৰ ভনীয়েকেও তেওঁৰ লগত সহযোগ কৰি পেলাই তেওঁ কামত আগবাঢ়ি নিছে। প্ৰথমে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব যিহেতু আপুনিও নিজৰ দাদাৰ লগত আপুনি যিহেতু কৰ্মৰত হৈ আছে, কিমান দিন হ'ল? 3 বছৰ হ'ব। 3 বছৰ, কেনেকুৱা ৰাইজৰ সঁহাৰি? ভালে আছে। আপুনিতো বৰ্তমান এয়া আপুনি যিহেতু দোকান অকল চিঙৰা বাহি আৰু বেলেগ কিবা পুৰি, ৰাতিপুৱা পুৰি, চব্জি এইবিলাক বিক্ৰী কৰোঁ। সন্ধিয়া তেওঁ চিঙৰা, সন্ধ্যাত মানে চিঙৰা, গায়কটো মানে বহুত সমাদৰেই কৰে আৰু। আৰু মেইন কথা হ'ল বস্তু অলপ ভাল পাইছে গায়কে, গতিকে খুব মানে ইহঁতৰ চাহিদা মানে। আৰু আৰু এগৰাকী গ্ৰাহক আছে, মই তেওঁ ওচৰলৈ যাব বিচাৰিছোঁ যে যিহেতু আপোনাৰ ঘৰ ইয়াতে? অঁ, ইয়াতে চাপৰমুখতে, হয়। কি ক'ব তেওঁ যিহেতু একচুৱেলি পোনপ্ৰথমে নিউজ এইটিনৰ আপোনাৰ খবৰ পেজলৈ আমি চাপৰমুখবাসীৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। এই আমাৰ ফণীদা সঁচাকৈয়ে এটা স্বাৱলম্বিতাৰ এটা উৎকৃষ্ট ফণীদা নিদৰ্শন, কিয়নো কিছুমান সৰু সৰু ব্যৱসায় কৰিও যে এটা অঞ্চলৰ সুনাম ৰাখিব পাৰে, আৰু লগতে তেওঁ নিজৰ ঘৰখন তেখেতৰ ভনীয়েকৰ সৈতে খুব সুন্দৰভাৱে ইয়াত চলি আছে, আৰু লগতে যদিও বিষয়টো চিংৰা কিন্তু এই চিংৰাটোৰ লগত আমাৰ চাপৰমুখৰ এটা বিশেষ ইতিহাস জড়িত হৈ আছে। কাৰণ বহুত দূৰ দূৰণিলৈকে ৰেলৰ যাত্ৰীসকলে জানে যে চাপৰমুখৰ চিংৰা হ'ল অসম বিখ্যাত, কিন্তু আজি মূল্যবৃদ্ধিৰ লগে লগে সেই তাহানিৰ এটকীয়া চিংৰা নাই যদিও আজি ফণীদাই 5 টকাত যিটো মানদণ্ডৰ চিংৰা তেখেতে বিক্ৰী কৰি আছে, এই চিংৰাখিনি তেখেতৰ কেৰাহীতে বিক্ৰী হৈ যায়। আমিও আহি তেখেতৰ পৰা এটা গৰম গৰম চিংৰা খাম বুলি পেলাই ৰৈ থাকোঁ, কেতিয়াবা কিন্তু আমিও ভাগত নাপাওঁ। এনেকুৱা হিচাপে কাষ্টমাৰ লাইন ধৰি থাকে যে তেখেতে কেৰাহীত চিংৰা ভাজি থাকোঁতে কাৰোবাক 20টা, কাৰোবাক 25টা, এনেকুৱা হিচাপে বুকিং হৈ যায়। আৰু তেখেতে 5 টকাত জিকাপ গাখীৰৰ চাহ বেচে, মই ভাবোঁ বিভিন্ন হোটেলত আপোনাৰ 10 টকা হওক 15 টকা মূল্যৰ সেই গাখীৰৰ সেই চাহকাপতকৈ যথেষ্টখিনি উন্নত। আৰু এটা যথেষ্ট খুব গুৰুত্বপূৰ্ণ কথা হ'ল কি,
তখেতে যদিও পদপথত দিছে তখেতৰ যিখিনি চাফচিকুণতা, এই চাফচিকুণতাখিনি শলাগ ল'বলগীয়া। আর তার লগতে যেটো আমার গ্রাহকৰ প্রতি যেটো তখেতৰ সদ্ভাব যিখিনি ব্যবহাৰ সেইখিনি শলাগ ল'বলগীয়া। আমার ফালৰ আমি এটাই অনুরোধ জানাম, আমার যিসকল নবপ্রজন্ম এতিয়াও সংস্থাপনৰ কারণে হাবাথুৰি খাই আছে, তখেতসকলে এই সকল ব্যক্তির আদর্শক সারুগত করে এটা এটা যদি তেনেকুৱা জীবিকার সন্ধান লয়, নট অনলি সিংরা, তেওঁলোকে যিকোনো এটা বিষয়বস্তু বাছি লৈ যদি খুব সুন্দরভাবে জনসাধারণের মাজত যদি ব্যবসায় করে, মই ভাবো যে নিশ্চিতভাবে আমার অঞ্চলটোৰ এটা সুনাম হব আর লগতে আমার জাতিটো অর্থনৈতিকভাবে শক্তিশালী হব। নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে তেওঁ যেহেতু এই দোকানত বর্তমান বহুত লোকে ভিড় কৰিছে, বহুত গ্রাহকে আহি পেলাই ভিড় কৰিছে, আর যেহেতু বহু গ্রাহকে তেওঁলোকৰ মূল্যবান সময়খিনি ইয়াতে লৈ পেলাই সিংৰাৰ সোৱাদ লৈ যায়। আর এনেদরে যেহেতু ফণীলাল দেৱে বর্তমান সময় তেনেদরে পরিয়াল পোহপাল দিয়েছে এই যি পদপথত দোকান দিবলৈ, আর মই নিজৰ দিনৰ সময়ৰ পৰা ধন্যবাদ জনাইছো।